Dimasa National Liberation Army Ugroponti Hodosor Atmo Homorpon, Ehotor Graki, DNL Ugroponti Hodosor Korisatmo Homorpon. We come on to Dr. Himonto Bissohormar Hato, Tulidila Ostrohostro, Dimahasal Zilat, Ponosito Hoi, Atmo Homorpon Kajosi. We come on to Podan Korile, Sarilak Tokar, Artikaja. আজি আমাৰ ডিএনএলএ নামৰ যিটো উগ্ৰপন্থী সংগঠন আছিলে তেখেতসকলে নিজৰ অস্ত্ৰ হস্ত্ৰ চৰকাৰক জমা দিছে আৰু তেখেতসকল ৰাষ্ট্ৰজীৱনৰ মূল খুঁটিলৈ উভতি আহিছে আজি ডিএনএলএ উগ্ৰপন্থী সংগঠনৰ সদস্যসকল ৰাষ্ট্ৰজীৱনৰ মূল খুঁটিলৈ উভতি অহাৰ পিছত আমি এই কথা আপোনালোকক কব পাৰো যে বৰ্তমানলৈকে যোৱা আঢ়ৈ বছৰত উগ্ৰপন্থী সংগঠনৰ সদস্য ঘূৰি অহাৰ সংখ্যা 7220 পালে Dimasa National Liberation Army Ugroponti Hodosor Atmo Homorpon, Ehotor Graki, DNL Ugroponti Hodosor Koris Atmo Homorpon. We come on to Dr. Himonto Bissohormar Hato, Tulidila Ostrohostro, Dimahasal Zilat, Ponosito Hoi, Atmo Homorpon Kajosi. We come on to Podan Korile, Sarilak Tokar, Artikaja. Aji Amar DNL Amor. যিটো উগ্ৰপন্থী সংগঠন আছিলে তেখেতসকলে নিজৰ অস্ত্ৰ হস্ত্ৰ চৰকাৰক জমা দিছে আৰু তেখেতসকল ৰাষ্ট্ৰজীৱনৰ মূল খুঁটিলৈ উভতি আহিছে আজি ডিএনএলএ উগ্ৰপন্থী সংগঠনৰ সদস্যসকল ৰাষ্ট্ৰজীৱনৰ মূল খুঁটিলৈ উভতি অহাৰ পিছত আমি এই কথা আপোনালোকক কব পাৰো যে বৰ্তমানলৈকে যোৱা আঢ়ৈ বছৰত উগ্ৰপন্থী সংগঠনৰ সদস্য ঘূৰি অহাৰ সংখ্যা 7220 পালে Dimasa National Liberation Army Ugroponti Hodosor Atmo Homorpon, Ehotor Graki, DNL Ugroponti Hodosor Koris Atmo Homorpon. We come on to Dr. Himonto Bissohormar Hato, Tulidila Ostrohostro, Dimahasal Zilat, Ponosito Hoi, Atmo Homorpon Kajosi. We come on to Podan Korile, Sarilak Tokar, Artikaja. আজি আমাৰ ডিএনএলএ নামৰ যিটো উগ্ৰপন্থী সংগঠন আছিলে তেখেতসকলে নিজৰ অস্ত্ৰ হস্ত্ৰ চৰকাৰক জমা দিছে আৰু তেখেতসকল ৰাষ্ট্ৰজীৱনৰ মূল খুঁটিলৈ উভতি আহিছে আজি ডিএনএলএ উগ্ৰপন্থী সংগঠনৰ সদস্যসকল ৰাষ্ট্ৰজীৱনৰ মূল খুঁটিলৈ উভতি অহাৰ পিছত আমি এই কথা আপোনালোকক কব পাৰো যে বৰ্তমানলৈকে যোৱা আঢ়ৈ বছৰত উগ্ৰপন্থী সংগঠনৰ সদস্য ঘূৰি অহাৰ সংখ্যা 7220 পালে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা